নমস্কাৰ ডিজিটেল আছামলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ উইকলি কাৰেণ্ট এফেয়াৰ্চৰ ভিডিঅ'টিত আমি আলোচনা কৰিম বাইছ ছেপ্তেম্বৰৰ পৰা আঠাইছ ছেপ্টেম্বৰলৈকে ইম্পৰ্টেণ্ট কুৱেশ্যনছবিলাক আমি আলোচনা কৰিম তো যদি আপোনালোকে আগৰ ভিডিঅ'ছবিলাক চাব বিচাৰে প্লেলিষ্টৰ পৰা আপোনালোকে আগৰ সকলোবোৰ ভিডিঅ' চাব পাৰিব কাৰেণ্ট এফেয়াৰ্ছ প্লে'লিষ্টটো আপোনালোকে অপেন কৰি ল'ব তাতেই আপোনালোকে সকলোবোৰ ভিডিঅ' পাব তো এইখিনিতে আপোনালোকক ক'ৰ্চ সম্পৰ্কে জনাব বিচাৰিছোঁ কাৰেণ্ট এফেয়াৰ্চ চি টি বি চি টি ৰিক্ৰুটমেণ্ট একজামৰ পেডাগ'জি কৰ্চ আছাম এণ্ড ইছ পিপল চি ডেট ইংলিছ লেংগুৱেজ ত' এইবিলাক কোৰ্চ যদি আপোনালোকে ল'ব বিচাৰে ডিজিটেল আছাম মোবাইল এপটো আপোনালোকে ডাউনলোড কৰি ল'ব তাতে আপোনালোকে সকলোবিলাক কৰ্ছেই পাব আৰু যিসকলে পি চি বা লেপটপ ব্যৱহাৰ কৰে তেওঁলোকে ডিজিটেল আছাম ডট ইন এই ৱেবছাইটটোৰ পৰা আপোনালোকে ক'ৰ্চসমূহ এক্সেছ বা পাৰ্চেছ আপোনালোকে কৰিব পাৰিব চ' কাৰেণ্ট এফেয়াৰ্চৰ যিটো ক'ৰ্চ হয় এইটো পি ডি এফ ক'ৰ্চ হয় ইয়াত আপোনালোকে দুহেজাৰ তেইছ চনৰ পৰাই কাৰেণ্ট এফেয়াৰ্চবিলাক পাব দুহেজাৰ চৌবিছৰখিনিও পাব দুহেজাৰ চৌব্বিছলৈকে ইয়াত আপডেট হৈ আছে আৰু এবছৰলৈকে আপোনালোকে আপডেটবিলাক পাই থাকিব এবছৰ ইয়াত ভেলিডিটি থাকিব তো ইয়াত মান্থলি ই বুকু পাব ইম্পৰ্টেণ্ট আৰ্টিকলছবিলাকো আপোনালোকে লাভ কৰিব ইংলিছ এছামিছ দুটাতে পাব আৰু আপোনালোকে ইয়াত মক টেষ্টো দিব পাৰিব প্ৰেক্টিছৰ বাবে আপোনালোকে অনলাইন মক টেষ্টো দিব পাৰিব ঠিক আছে ত' যিকোনো ক'ৰ্চ যদি আপোনালোকে ল'ব বিচাৰে ডিজিটেল আছে মোবাইল এপটোৰ পৰাই ল'ব পাৰিব আৰু তোৰ এটা হোৱাটছআপ নম্বৰ দি আছে তাত আপোনালোকে কিবা জানিব বিচাৰিলে আপোনালোকে সুধিব পাৰিব ঠিক আছে ত' এতিয়া আমি আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি প্ৰথম প্ৰশ্নটোলৈকে আমি আহিছোঁ প্ৰথম প্ৰশ্নটোত আমাক সুধিছে যে আছাম গভট ইজ গয়িং টু ইমপ্লিমেণ্ট আপাৰ আই ডি ইটছ ৰিলেটেড টু হুইচ অফ দ্য ফলয়িং যে অসম চৰকাৰে আপাৰ আই ডি ৰূপায়ণ কৰিবলৈ ওলাইছে ত' ইয়াৰ সৈতে তলৰ কোনটো সম্পৰ্ক আছে গতিকে ৰিচেণ্টলি নিউজত চৰ্চা লাভ কৰিছে আপাৰ আই ডিয়ে গতিকে আপাৰ আইডিনো কি হয় এই বিষয়ে আমি আলোচনা কৰিম গতিকে প্ৰথম যিটো আমাৰ প্ৰশ্ন ইয়াতে সুধিছে সেইটো হৈছে ই কিহৰ সৈতে সম্পৰ্কিত কাৰ লগত জড়িত হয় সেইটো হৈছে প্ৰশ্ন টিচাৰ্ছ ষ্টুডেণ্টছ মিনিষ্টাৰ্ছ এণ্ড ফাৰ্মাৰ্চ উত্তৰ হ'ব অপশ্যন নম্বৰ বি ষ্টুডেণ্টছ গতিকে এইটো ষ্টুডেণ্টছৰ লগত জড়িত হয় ষ্টুডেণ্টছৰ এটা আই ডি হয় আপাৰ আইডি ত' কি হয় এই সম্পৰ্কে আমি আলোচনা কৰিম এতিয়া পৰৱৰ্তী প্ৰশ্নটোলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ টুলৈকে ইয়াতে সুধিছে আছাম গভট ইজ গয়িং টু ইমপ্লিমেণ্ট আপাৰ আইডি ফৰ ষ্টুডেণ্টছ হোৱাট ইজ দ্য ফুল ফৰ্ম অফ আপাৰ গতিকে এই আপাৰ আইডি বুলি কোৱাৰ লগে লগে ইয়াৰ ফুল ফৰ্মটো কি সেইটো আমাক প্ৰশ্ন আমাক সুধিব পাৰে পৰীক্ষাত গতিকে আপাৰ আইডি বুলি যে কোৱা হৈছে ইয়াৰ ফুল ফৰ্মটো হৈছে অপশ্যন নম্বৰ বি হ'ব ইয়াৰ শুদ্ধ উত্তৰ অট'মেটেড পাৰমানেণ্ট একাডেমিক একাউণ্ট ৰেজিষ্ট্ৰি ত' এইটো মনত ৰাখিব লাগিব অট'মেটেড পাৰ্মানেণ্ট একাডেমিক একাউণ্ট ৰেজিষ্ট্ৰি বুলি কোৱা হয় গতিকে আছাম গভৰ্ণমেণ্টে এনাউন্স কৰিছে যে তেওঁলোকে লঞ্চ কৰিব লাইফ লং টুৱেলভ ডিজিট অট'মেটেড পাৰমানেণ্ট একাডেমিক একাউণ্ট ৰেজিষ্ট্ৰি যাক আপাৰ আইডি বুলি কোৱা হৈছে আৰু এইটো এজন ছাত্ৰ লাইফ লং হ'ব গোটেই জীৱনটোৰ বাবে তেওঁৰ এটা আইডি হ'ব বাৰটা ডিজিট থাকিব তেওঁ স্কুলৰ পৰা কলেজ বা ইউনিভাৰ্চিটিৰ সকলোখিনিত তেওঁৰ একাডেমিকটো ৰিজাল্ট সকলোবিলাক সেই আইডিটোতে ৰেজিষ্টাৰ হৈ থাকিব গতিকে ইয়াত এইডো লকাৰ বুলি কোৱা হৈছে গতিকে তেওঁৰ সকলোবিলাক ডিটেইলছ এই আইডিটোৰ জৰিয়তে তেওঁ চাব পাৰিব ঠিক আছে তো এই বিষয়ে আমি আৰু আলোচনা কৰিম এতিয়া নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ইয়াৰ লগত ৰিলেটেড কুৱেশ্যন হয় এইটো ইয়াতে সুধিছে তিনি নম্বৰ প্ৰশ্নত যে আণ্ডাৰ হুইচ এডুকেশ্যন পলিচি আপাৰ ৱাজ এষ্টাব্লিছড যে কোন শিক্ষানীতিৰ অধীনত আপাৰ স্থাপন কৰা হৈছে যে এষ্টাব্লিছ কৰা হৈছিলে আপাৰ কোন শিক্ষানীতিৰ অধীনত গতিকে আমাৰ উত্তৰ হ'ব অপশ্যন নম্বৰ এ হ'ব নেশ্যনেল এডুকেশ্যন পলিচি টুৱেণ্টি টুৱেণ্টি যে ৰাষ্ট্ৰীয় শিক্ষানীতি দুহেজাৰ বিছ গতিকে ৰাষ্ট্ৰীয় শিক্ষানীতি দুহেজাৰ বিছত এয়া উল্লেখ কৰা আছিলে আপাৰ আই ডিৰ কথা গতিকে সেইটোৱে ইমপ্লিমেণ্ট কৰিছে বেলেগ বেলেগ ৰাজ্যবিলাকেও কৰিব সেইটো এটা অসমৰ ইনিচিয়েটিভ নহয় গতিকে অসম চৰকাৰৰ বা আমাৰ অসমতো এয়া ইমপ্লিমেণ্ট হ'ব তো এই বিষয়ে আমি অলপমান থুলমূলকৈ আলোচনা কৰিম যে আপাৰ এডি যিটো এইটো হৈছে নেশ্যনেল এডুকেশ্যন পলিচি টুৱেণ্টি টুৱেণ্টি এন ই পি টুৱেণ্টি টুৱেণ্টিৰ এটা পাৰ্ট হয় তাত এই বিষয়ে উল্লেখ কৰা আছিলে গতিকে ইণ্ডিয়ান গভমেণ্টে এইটো আমাৰ অকল অসম চৰকাৰৰ নহয় এইটো ইণ্ডিয়ান গভমেণ্টৰ হয় ইণ্ডিয়ান গভমেণ্টে ক্ৰিয়েট কৰিছে এটা ইউনিক আইডেণ্টিফিকেশ্যন ছিষ্টেম যাক কোৱা হৈছে অট'মেটেড পাৰমানেণ্ট একাডেমিক একাউণ্ট ৰেজিষ্ট্ৰি বা চমুকীয়া আপাৰ আইডি বুলি কোৱা হৈছে আৰু ইয়াক ওৱান নেশ্যন ওৱান ষ্টুডেণ্ট আই ডি বুলিও কোৱা হয় এইটোও মনত ৰাখিব লাগিব এইটোৰ ওপৰতো প্ৰশ্ন আমাক সুধিব পাৰে গতিকে আমি জানিব লাগিব যে আপাৰ আইডিক কি বুলি কোৱা হয় আৰু ওৱান নেশ্যন ওৱান ষ্টুডেণ্ট আই ডি গতিকে এখন নেশ্যনত এজন ষ্টুডেণ্টৰ এটাই আইডি থাকিব গতিকে গোটেই ভাৰতবৰ্ষত তেওঁ য'ত য'ত নপঢ়ক কিয় অসমতো পঢ়িব পাৰে দেলহীতো পঢ়িব পাৰে তেওঁৰ আইডি এটাই হ'ব গতিকে ওৱান নেশ্যন ওৱান ষ্টুডেণ্ট আই ডি বুলি কোৱা হৈছে গতিকে স্কুল লেভেলৰ পৰা তেওঁৰ গোটেই জীৱনযোৰা যি তেওঁৰ একাডেমিক কেৰিয়াৰ হ'ব তাৰ বাবে তেওঁৰ এটাই আইডি থাকিব গতিকে মনত দেখিব লাগিব ইয়াক ওৱান নেশ্যন ওৱান ষ্টুডেণ্ট আইডি বুলিও কোৱা হয় এডুকেশ্যন পলিচি আমাৰ টুৱেণ্টি টুৱেণ্টিত এই বিষয়ে উল্লেখ কৰা আছে তাৰ এটা পাৰ্ট হয় ইয়াত বাৰটা ডিজিট থাকিব সেইটো মনত ৰাখিব গতিকে এণ্টায়াৰ যি লাইফ গোটেই জীৱনৰ বাবে এটা তেওঁৰ আই ডি হ'ব আৰু ইয়াৰ জৰিয়তে তেওঁৰ একাডেমিক যিটো জাৰ্ণিটো ট্ৰেক কৰাত সুবিধা হ'ব তেওঁ ক'ত ক'ত পঢ়িছে সেই গোটেই ডিটেইলছ তেওঁৰ জানিব পৰা যাব তেওঁৰ ৰিজাল্টচখিনি চাব পৰা যাব তেওঁ ক'ত কিমান কি ৰিজাল্ট পাইছিলে বৰ্ড এক্সামত তেওঁৰ কি ৰিজাল্ট হ'ল ইউনিভাৰ্চিটি লেভেলত তেওঁৰ কি এক্স ৰিজাল্ট হৈছে তো এইবিলাক সকলো থাকিব এটা লকাৰৰ দৰে এইটো লকাৰ বুলি কোৱা হৈছে তাত সকলোবিলাক ছেভ হৈ থাকিব গতিকে আপাৰ আই ডি সেইসকল ষ্টুডেণ্টছেহে লাভ কৰিব যিবিলাকৰ ভেলিড আধাৰ আই ডি থাকিব পাৰমানেণ্ট এজুকেশ্যন নাম্বাৰ বুলি কোৱা হয় পেন নাম্বাৰ বোলে পেন নাম্বাৰ বোলে সেইটো নাম্বাৰ থাকিব লাগিব তাৰপিছত ইউডাইচ প্লাছ যিটো প'ৰ্টেল তাত তেওঁৰ নাম থাকিব লাগিব তো সেইবিলাক ষ্টুডেণ্টছৰ এগেইনষ্টতহে ৰেজিষ্টাৰ কৰা হ'ব বা এই আপাৰ আইডি তেওঁলোকে লাভ কৰিব ঠিক আছে ত' এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আহিম কুৱেশ্যন নম্বৰ ফ'ৰলৈকে ইয়াতে সুধিছে দ্য ফাৰ্ষ্ট এছ এম এছ গ্ৰামাফোন ৰেকৰ্ড হেজ কমপ্লিটেড ওৱান হাণ্ড্ৰেড ইয়াৰ্চ বাই হোম ইট ৱাজ ৰেকৰ্ডেড যে প্ৰথম অসমীয়া গ্ৰামফোন ৰেকৰ্ডৰ এশ বছৰ সম্পূৰ্ণ হ'ল কাৰ দ্বাৰা এই ৰেকৰ্ড কৰা হৈছিলে এই প্ৰথম যি গ্ৰাম্যন ৰেকৰ্ড আছিলে কাৰ দ্বাৰা ৰেকৰ্ড কৰা হৈছিলে সেইটো হৈছে আমাৰ প্ৰশ্ন ত' ৰিচেণ্টলি আমাৰ ছেপ্টেম্বৰ মাহত ওৱান হাণ্ড্ৰেড ইয়াৰ্ছ এশ বছৰ সম্পূৰ্ণ হৈছে প্ৰথম অসমীয়া গ্ৰাম্যফন ৰেকৰ্ডৰ গতিকে সেই ৰেকৰ্ড কোনে কৰিছিলে কাৰ দ্বাৰা কৰা হৈছিলে সেইটো হৈছে আমাৰ প্ৰশ্ন আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি প্ৰফুল্ল চন্দ্ৰ বৰুৱা গতিকে প্ৰফুল্ল চন্দ্ৰ বৰুৱা তেখেতে প্ৰথম গ্ৰাম্যফন ৰেকৰ্ড কৰিছিলে কলিকতাত তেখেতে প্ৰথম ৰেকৰ্ড কৰিছিলে গ্ৰাম্যফন ৰেকৰ্ড তো সেইটো চন আছিলে নাইনটিন টুৱেণ্টি ফ'ৰ ঊনৈছশ চৌব্বিছ চনত ছেপ্টেম্বৰ মাহত তেখেতে প্ৰথম ৰেকৰ্ড কৰিছিলে গতিকে অসমৰ প্ৰথম গ্ৰামফোন ৰেকৰ্ড বুলি ক'লে নাইণ্টিন টুৱেণ্টি ফ'ৰত ৰেকৰ্ড কৰা সেইখন আৰু কাৰদ্বাৰা কৰা হৈছিলে প্ৰফুল্ল চন্দ্ৰ বৰুৱাৰ দ্বাৰা কৰা হৈছিলে আৰু দুহেজাৰ চৌব্বিছ চনৰ ছেপ্টেম্বৰ মাহত এশ বছৰ সম্পূৰ্ণ হৈছে গতিকে এই যিটো ৰেকৰ্ড আছিলে তেওঁ চৌব্বিছ বছৰ বয়সত তেখেতে কৰিছিলে চাৰিটা তাত গান আছিলে এই গ্ৰাম অফন ৰেকৰ্ডখনত এইচ এম ভি হিছ মাষ্টাৰ্ছ ভেচ বুলি এটা মিউজিক কোম্পেনী তাত ছেপ্টেম্বৰ মাহত নাইণ্টিন টুৱেণ্টি ফ'ৰত তেখেতে ৰেকৰ্ড কৰিছিলে ত' এইখন আছিলে আমাৰ অসমৰ প্ৰথমখন গ্ৰাম অফন ৰেকৰ্ড তো মনত ৰাখিব যিকে কুৱেশ্যনো হয় এইটো আৰু কাৰণ এফেচৰ কুৱেশ্যনো হয় যিহেতু আমাৰ ৰিচেণ্টলি ওৱান হাণ্ড্ৰেড ইয়াৰ্ছ কমপ্লিট কৰিছে ঠিক আছে ত' এতিয়া আমি আহিম নেক্সট কুৱেশ্যনলৈকে ত' পাঁচ নম্বৰ কুৱেশ্যন আমাক সুধিছে হুৱেৰ হেভ দ্য পাৰম ৰুদ্ৰ ছুপাৰ কম্পিউটাৰছ বিন ইনষ্টলড যে পৰম ৰুদ্ৰ ছুপাৰ কম্পিউটাৰ ক'ত স্থাপন কৰা হৈছে ত' ৰিচেণ্টলি স্থাপন কৰা হৈছে পৰম ৰুদ্ৰ ছুপাৰ কম্পিউটাৰ ত' ক'ত স্থাপন কৰা হৈছে সেইটো হৈছে আমাৰ প্ৰশ্ন ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি পুনে দেলহী এণ্ড কলকাতা পুনে দিল্লী আৰু কলকাতাত স্থাপন কৰা হৈছে ৰিচেণ্টলি পৰম ৰুদ্ৰ ছুপাৰ কম্পিউটাৰ গতিকে ছাব্বিছ ছেপ্টেম্বৰ তাৰিখত ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ইনষ্টল কৰিছে পৰম ৰুদ্ৰ ছুপাৰ কম্পিউটাৰ আর ইয়ার নাম দিয়া হয়েছে লৰ্ড শিবর নামে ইয়াক নাম দিয়া হয়েছে পরম রুদ্র ভগবান শিবর যে উগ্র অবতার গতি এই লড শিবর ইয়াক নামাকরণ করা হয়েছে গতি ইয়া ইনস্টলেশন করা হয়েছে পুনেত দিল্লী আর কলকাতা ইনস্টল করা হয়েছে পরম রুদ্র সুপার কম পরম রুদ্র সুপার কম্পিউটার তো এইখানে আপনাদের মনত রেখে আর ইয়ার উপরও এই সুপার কম্পিউটার আটশো পঞ্চাশ কোটি টাকা হাই পারফরমেন্স কম্পিউটিং ছিষ্টেমো ইনষ্টল কৰা হৈছে লঞ্চ কৰা হৈছে আৰু এই ছিষ্টেমটো এইচ পি চি বুলি কোৱা হাই পাৰফৰ্মেন্স কম্পিউটিং ত' এইটো সাধাৰণতে ৱেডাৰ বা ক্লাইমেট ৰিচাৰ্চৰ বাবে ইয়াক ব্যৱহাৰ কৰা হ'ব বতৰৰ ক্ষেত্ৰত বা ক্লাইমেট এইবিলাকত গৱেষণা কৰাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হ'ব ঠিক আছে দুয়োটা পইণ্টে আপোনালোকে মনত ৰাখিব এতিয়া আহিম আমি নেক্সট কুৱেশ্যনলৈকে কুৱেশ্যন নম্বৰ ছিক্সলৈকে ইয়াতে সুধিছে আণ্ডাৰ মেক ইন ইণ্ডিয়া ইণ্ডিয়া হেজ বিকাম দ্য ছেকেণ্ড লাৰ্জেষ্ট মেনুফেকচাৰাৰ অফ হুইটছ প্ৰডাক্ট ইন দ্য ৱৰ্ল্ড যে মেক ইন ইণ্ডিয়াৰ অধীনত ভাৰত বিশ্বৰ কোনটো সামগ্ৰীৰ দ্বিতীয় বৃহত্তম নিৰ্মাতা দেশ হিচাপে পৰিগণিত হৈছে গতিকে মেক ইন ইণ্ডিয়াৰ বিষয়ে আমি সকলোৱেই জানো দুহেজাৰ চৈধ্য চনৰ এটা ইনিচিয়েটিভ লোৱা হৈছিলে ভাৰত চৰকাৰৰ দ্বাৰা মেক ইন ইণ্ডিয়া ইনিচিয়েটিভ আৰু তেতিয়াৰ পৰা মেনুফেকচাৰৰ ক্ষেত্ৰত বা ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত আমাৰ যথেষ্ট সহায় হৈছে মেক ইন ইণ্ডিয়া ইনিচিয়েটিভৰ ফলত আৰু ভাৰতত বিভিন্ন কোম্পেনী গঢ় লৈ উঠিছে আৰু সেই কোম্পেনীবিলাকে ইকনমিক গ্ৰোথৰ ক্ষেত্ৰতো যথেষ্ট সহায় কৰিছে গতিকে মেক ইন ইণ্ডিয়াৰ অধীনত ভাৰত বিশ্বৰ কোনটো সামগ্ৰীৰ দ্বিতীয় বৃহত্তম নিৰ্মাতা দেশ গোটেই বিশ্বৰ ভিতৰত ভাৰত সেই সামগ্ৰীটোত দ্বিতীয় বৃহত্তম নিৰ্মাতা দেশ হিচাপে পৰিগণিত হৈছে সেই সামগ্ৰীবিধ কি সেই প্ৰডাক্টবিধ কি সেইটো হৈছে আমাৰ প্ৰশ্ন আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি মোবাইল ফোনছ তো মই ইতিমধ্যে কৈছোঁ আপোনালোক যে দুহেজাৰ চৈধ্য চনৰ পঁচিছ ছেপ্টেম্বৰ তাৰিখত লঞ্চ কৰা হৈছিলে মেক ইন ইণ্ডিয়া ইনিচিয়েটিভ এইটোও মনত ৰাখিব মেক ইন ইণ্ডিয়া ইনিচিয়েটিভ লঞ্চ কৰা হৈছিলে দুহেজাৰ চৈধ্য চনৰ পঁচিছ ছেপ্তেম্বৰ তাৰিখত আৰু এই মেক ইন ইণ্ডিয়া ইনিচিয়েটিভ দহ বছৰ কমপ্লিট হ'ল দুহেজাৰ চৌব্বিছ চনত দহ বছৰ কমপ্লিট হৈছে আৰু এই দহ বছৰত যদি আমি চোৱা যায় প্ৰথম যেতিয়া দুহেজাৰ চৈধ্য চনত মোবাইল মেনুফেক্সাৰিং যিটো ইউনিট মাত্ৰ দুটা আছিলে দুহেজাৰ চৈধ্য চনত আমাৰ ভাৰতবৰ্ষত মোবাইল মেনুফেক্সাৰিং ইউনিট আছিলে দুটা কিন্তু এতিয়া যদি আমি চাওঁ দুখৰৰ ওপৰত হৈছে এই ইউনিট দুখৰৰ ওপৰত হৈছে আৰু এইটো মেক ইন ইণ্ডিয়া ইনিচিয়েটিভৰ ফলতে হৈছে গতিকে নাইণ্টি নাইন পাৰ্চেণ্ট যি মোবাইল ফোন আমাৰ ইউজ কৰা হয় আমাৰ ভাৰতবৰ্ষত ভাৰতীয়সকলে যি মোবাইল ফোন ব্যৱহাৰ কৰে তাৰে নাইণ্টি নাইন পাৰ্চেণ্টে আমাৰ ড'মেষ্টিকেলি ইয়াৰ প্ৰস্তুত কৰা হয় ইয়াৰ প্ৰডাকশ্যন আমাৰ ইণ্ডিয়াতে হয় নাইণ্টি নাইন পাৰ্চেণ্ট মোবাইল আমি যি ইউজ কৰোঁ গতিকে ইণ্ডিয়া ছেকেণ্ড লাৰ্জেষ্ট মোবাইল মেনুফেক্সাৰ হয় গোটেই ৱৰ্ল্ডৰ ভিতৰত দ্বিতীয় বৃহত্তম দেশ হয় মোবাইল মেনুফেক্সাৰৰ ক্ষেত্ৰত গোটেই বিশ্বৰ ভিতৰত ত' পইণ্টটো আপোনালোকে মনত ৰাখিব লাগিব ঠিক আছে ত' আমি এতিয়া নেক্সট কুৱেশ্যনলৈকে আহিম কুৱেশ্যন নাম্বাৰ ছেভেনলৈকে ইয়াতে সুধিছে হুইথ ষ্টিমছ অ'ন দ্য গ'ল্ড মেডেলছ এট দ্য টুৱেণ্টি টুৱেণ্টি ফ'ৰ চেছ অলিম্পিয় ফ'ৰ ইণ্ডিয়া যে ভাৰতৰ বাবে দুহেজাৰ চৌবিছ চনৰ ডবা অলিম্পিয়াদত কোনটো দলে স্বৰ্ণ পদক লাভ কৰিছিলে গতিকে চেছ অলিম্পিয়াত অনুষ্ঠিত হৈ গ'ল দুহেজাৰ চৌব্বিছ চনৰ গতিকে ইয়াত গ'ল্ড মেডেল লাভ কৰিছে ভাৰতে গ'ল্ড মেডেল লাভ কৰিছে গতিকে কোনটো দলে লাভ কৰিছে সেইটো হৈছে প্ৰশ্ন যে মেন্স অনলি যে অকল পুৰুষৰ টীমটোৱে অকল মহিলাৰটো টীমটোৱে নে দুয়োটা টীমে ত' উত্তৰ হ'ব অপশ্যন নম্বৰ চি হ'ব বথ মেন্স এণ্ড ওমেন্স টীম গতিকে পুৰুষ আৰু মহিলা দুয়োটা দলে গ'ল্ড মেডেল লাভ কৰিছে চেছ অলিম্পিয়াত দুহেজাৰ চৌব্বিছত গতিকে এইবাৰ যিটো এডিশ্যন আছিলে ফ'ৰ্টি ফাইভ এডিশ্যন আছিলে ফ'ৰ্টি ফিফ এডিশ্যন আছিলে চেছ অলিম্পিয়াডর আৰু কত অনুষ্ঠিত হৈছিলে হাঙ্গেরিয়ানত অনুষ্ঠিত হৈছিলে দহ ছেপ্টেম্বৰৰ পৰা তেইছ ছেপ্টেম্বৰলৈকে তো এইটো আপোনালোকে মনত রেখে আৰু নেক্সট যিটো দুহেজাৰ ছাব্বিছত অনুষ্ঠিত অনুষ্ঠিত ফৰ্টি ফর্টি যিটো চেছ অলিম্পিয়াড অনুষ্ঠিত হব উজবেকিস্তানত অনুষ্ঠিত হব তো এইটো আপোনালোকে মনত গতিকে আমাৰ যিটো মেন্সর যিটো টীম আছিলে মেনছৰ টীম আপোনালোকে ওপৰৰ ছবিত আমাৰ মেনছৰ টীম আছিলে আৰু তেওঁলোকে গোল্ড মেডেল লাভ কৰিছে আৰু হেমিল্টন ৰাছেল কাপ গতিকে মেন্স টীমক যিটো কাপ দিয়া হয় সেই কাপটোৰ নাম হৈছে হেমিল্টন ৰাচেল কাপ তো এইটো আপোনালোকে মনত ৰাখিব লাগিব হেমিল্টন ৰাচেল কাপ দিয়া হয় মেন্স টীমক দিয়া হয় আৰু যিটো অমেন্স টীম আছিলে তেওঁলোকেও গ'ল্ড মেডেল লাভ কৰিছে কিন্তু তেওঁলোকক যিটো কাপ দিয়া হয় সেইটোৰ নাম হৈছে বীৰা মেনচিক কাপ বুলি কয় বীৰা মেনচিক কাপ তেওঁলোকক দিয়া হৈছিলে গতিকে এই দুটা কাপৰ কথাও আপোনালোকে মনত ৰাখিব লাগিব আৰু ইণ্ডিয়াৰ দুয়োটা টীমে লাভ কৰিছে গ'ল্ড মেডেল লাভ কৰিছে এতিয়া আহিম আমি নেক্সট কুৱেশ্যনলৈকে কুৱেশ্যন নম্বৰ এইটোলৈকে ছু ইয়াতে সুধিছে হুইচ কাণ্ট্ৰি হোষ্টেড দ্য কোৱাট লিডাৰ্ছ ছাবমিট টুৱেণ্টি টুৱেণ্টি ফাইভ যে কোনখন দেশে কোৱাট লিডাৰ্ছ ছাবমিট দুহেজাৰ পঁচিছ আয়োজন কৰিছিলে তো ইয়াতে কোৱাট লিডাৰ্ছ ছাবমিটৰ কথা কোৱা হৈছে ক'ত আয়োজন কৰা হৈছিলে এইটো হৈছে প্ৰশ্ন ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি হ'ব ইউনাইটেড ষ্টেটছ গতিকে আমেৰিকা যুক্তৰাষ্ট্ৰই আয়োজন কৰিছে হোষ্ট কৰিছিলে কোৱাট লিডাৰ্ছ ছাবমিট ত' বিষয়ে আমি আৰু আলোচনা কৰিম নেক্সট কুৱেশ্যনলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ নাইনলৈকে ইয়াতে আমাক সুধিছে যে হুইচ কাণ্ট্ৰিজ আৰ পাৰ্ট অফ দ্য কোৱাড গতিকে কোৱাড লিডাৰ চামিট বুলি যে কোৱা হৈছে ইয়াৰ কোৱাডৰ পাৰ্ট কোনবিলাক দেশ হয় সেইটো হৈছে আমাৰ প্ৰশ্ন কিমানখন দেশ ইয়াৰ মেম্বাৰ কাণ্ট্ৰি হয় ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ এ ইণ্ডিয়া অষ্ট্ৰেলিয়া জাপান এণ্ড ইউ এছ এ গতিকে ৰিচেণ্টলি অনুষ্ঠিত হৈ গৈছে আৰু এইবাৰ ক'ত আৰু এইবাৰ হোষ্ট কৰিছিলে ইউ এছ এ হোষ্ট কৰিছিলে গতিকে তাত আমাৰ ভাৰতৰ সেই তাত ৰিপ্ৰেজেণ্ট কৰিছে বা পাৰ্টিচিপেট কৰিছে আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে পাৰ্টিচিপেট কৰিছিলে আৰু এইটো ছিক্স কোৱাড লিডাৰ্ছ ছাবমিট আছিলে যিটো একৈছ ছেপ্টেম্বৰত হৈছিলে আৰু এই চাৰিওখন মেম্বাৰ যি কাণ্ট্ৰিজ আছিলে আমি যি অলৰেডি পালোঁ ইণ্ডিয়া অষ্ট্ৰেলিয়া জাপান আৰু ইউ এছ এ গতিকে এই চাৰিওখন মেম্বাৰ কাণ্ট্ৰীয়ে তাত পাৰ্টিচিপেট কৰিছিলে আৰু ইয়াৰ নাম দিয়া হৈছে যিটো কনফাৰেন্স হৈছিলে সেই কনফাৰেন্সটোৰ নাম হৈছে ছাবমিট অৱ দ্য ফিউচাৰ গতিকে ছাবমিট অফ দ্য ফিউচাৰ বুলি কোৱা হৈছে গতিকে এই ছাবমিট অফ দ্য ফিউচাৰ যিটো কনফাৰেন্স আছিলে তাত এই চাৰিওখন মেম্বাৰ কাণ্ট্ৰীয়ে অংশগ্ৰহণ কৰিছিলে তো মনত ৰাখিবলগীয়া কথাটো হৈছে যে নেক্সট আমাৰ যি ছাবমিট হ'ব দুহেজাৰ পঁচিছত যি ছাবমিট হ'ব সেয়া হোষ্ট কৰিব ইণ্ডিয়াই হোষ্ট কৰিব গতিকে এইবাৰো ইণ্ডিয়াই হোষ্ট কৰা কথা আছিলে কিন্তু বিশেষ কাৰণে এইবাৰ হোষ্ট কৰা নহ'ল গতিকে নেক্সট আমাৰ দুহেজাৰ পঁচিছত যি হ'ব সেয়া হোষ্ট কৰিব আমাৰ ইণ্ডিয়াই হোষ্ট কৰিব তো এইটো আমি মনত ৰাখিব লাগিব আৰু এই যিটো কোৱাড লিডাৰ ছাবমিট সেইটো পূৰ্বতে ইয়াক নাম আছিলে কোৱাড ৰিলেটেৰেল চিকিউৰিটি ডায়লগ আছিলে কিন্তু এতিয়া কোৱাড বুলি ইয়াক জনা যায় আৰু এই সৃষ্টিকোণে কৰিছিলে এয়া জাপানৰ যি ফৰ্মাৰ প্ৰাইম মিনিষ্টাৰ চিন জয়বে চ' তেখেতে এই বিষয়ে চিন্তা কৰিছিলে আৰু এয়া গঠন কৰা হৈছিলে কুৱেট গঠন কৰা হৈছিলে গতিকে দুহেজাৰ সাত চনত ইয়াক ছেট আপ কৰা হৈছিলে গঠন কৰা হৈছিলে দুহেজাৰ সাত চনত আৰু যাতে আমাৰ যিবিলাক মেৰিটাইম কপাৰেশ্যন হয় এই কাণ্ট্ৰিজবিলাকৰ মাজত যেতিয়া দুহেজাৰ চাৰি চনত ইণ্ডিয়ান অ'চেনত চুনামী হৈছিলে দুহেজাৰ চাৰি চনত যেতিয়া আমাৰ ইণ্ডিয়ান অ'চেনত চুনামী হৈছিলে তাৰপিছতে যাতে এই কাণ্ট্ৰিছবিলাকৰ ভিতৰত যি চাৰিখন কাণ্ট্ৰি আছে এই কাণ্ট্ৰিখনৰ ভিতৰত যাতে মেৰিটাইম কঅপাৰেচনছবিলাক হয় সামুদ্ৰিক যিবিলাক সহযোগিতাবিলাক যাতে হয় তাৰ কাৰণে গঠন কৰা হৈছিলে ঠিক আছে ত' এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আহিম কুৱেশ্যন নম্বৰ টেনলৈকে ইয়াতে সুধিছে হু অন দ্য প্ৰেচিডেঞ্চিয়েল ইলেকশ্যন ইন শ্ৰীলংকা অন টুৱেণ্টি ছেকেণ্ড ছেপ্টেম্বৰ টুৱেণ্টি টুৱেণ্টি ফ'ৰ যে বাইছ ছেপ্টেম্বৰ তাৰিখত শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচিত হৈছে গতিকে কোনে জয়ী হৈছে ৰাষ্ট্ৰপতি নিৰ্বাচনত কোনে জয়ী হৈছে সেইটো হৈছে প্ৰশ্ন শ্ৰীলংকাৰ উত্তৰ হ'ব অপশ্যন নম্বৰ চি অনুৰাগ কুমাৰ দিছ নায়ক গতিকে অৰুণা কুমাৰ দিছ নায়েক তেখেত নাইন্থ প্ৰেছিডেণ্ট হয় শ্ৰীলংকাৰ নৱম সংখ্যক তেখেত ৰাষ্ট্ৰপতি হয় আৰু মনত ৰাখিব যে শ্ৰীলংকাৰ যি প্ৰেছিডেঞ্চিয়েল যিটো টাৰ্ম হয় তেওঁলোকৰ ছিক্স ইয়াৰ্ছ হয় ছয় বছৰ তেওঁৰ টাৰ্ম থাকিব ছয় বছৰ কাৰ্যকাল গতিকে ছয় বছৰৰ বাবে তেখেতক নিৰ্বাচিত কৰা হৈছে প্ৰেছিডেণ্ট হিচাপে তেখেত নৱম সংখ্যক ৰাষ্ট্ৰপতি শ্ৰীলংকাৰ ত' তেখেতে কাক ৰিপ্লেছ কৰিলে পূৰ্বৰ যি ৰাষ্ট্ৰপতি আছিলে শ্ৰীলংকাৰ তেওঁ আছিলে ৰেনিল বিক্ৰমসিংঘে আছিলে গতিকে তেওঁক ৰিপ্লেছ কৰি এতিয়া অনুৰাগ কুমাৰা হৈছে তো এইটো আপোনালোকে মনত ৰাখিব লাগিব আৰু তেওঁ এজন মাৰ্কচিষ্ট পলিটিকেল পাৰ্টিৰ পৰা হয় বিলং কৰে নামটো হৈছে জনা বিমুক্তি পেৰামোনা ত' এইটো হৈছে তেওঁৰ পলিটিকেল পাৰ্টিটোৰ নাম হয় লেফটিষ্ট হয় গতিকে মাৰ্কচিষ্ট পলিটিকেল পাৰ্টি হয় ত' এতিয়া নেক্সট কুৱেশ্যনলৈকে আহিম আমি কুৱেশ্যন নম্বৰ ইলেভেনলৈকে ইয়াতে সুধিছে হোৱাট ইজ দ্য ৰেংক অফ ইণ্ডিয়া ইন দ্য ৰিচেণ্টলি ৰিলিজড এছিয়া পাৱাৰ ইণ্ডেক্স চে শেহতীয়াকৈ প্ৰকাশ পোৱা এছিয়া পাৱাৰ ইণ্ডেক্সত ভাৰতৰ স্থান কিমান যে এছিয়া পাৱাৰ ইণ্ডেক্সৰ কথা সুধিছে ইয়াত ভাৰতৰ স্থান কিমান সেইটো হৈছে আমাৰ প্ৰশ্ন আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি হ'ব থাৰ্ড গতিকে তৃতীয় স্থানত আছে আমাৰ ভাৰতবৰ্ষ এছিয়া পাৱাৰ ইণ্ডেক্সত কিন্তু ইণ্ডিয়াই জাপানক এইবাৰ অতিক্ৰম কৰিছে জাপানৰ অতিক্ৰম কৰি ইণ্ডিয়াই থাৰ্ড প্লেছত আছে আৰু চাৰি নম্বৰ প্লেছত জাপান আছে গতিকে ইয়াত আমাৰ যিবিলাক এছিয়া পেচিফিক যিটো ৰিজন এই ৰিজনৰ পাৱাৰ ডাইনেমিক্সবিলাক ইয়াত জোখা হয় ইকনমিক কেপেবিলিটিবিলাক জি ডি পি কিমান হয় কোনখন দেশৰ কিমান জি ডি পি হয় গ্ল'বেল ইকনমিক ষ্টাইজবিলাকৰ কথা চোৱা হ'ব টেকন'লজিকেল এডভান্সমেণ্ট কিমান আছে কোনখন দেশৰ কিমান ত' এইবিলাক ইয়াত চা চোৱা হ'ব এইবিলাক ওপৰত এইবিলাকৰ ওপৰত বেছ কৰি ৰেংকিংবিলাক দিয়া হয় মিলিটেৰী কেপেবিলিটিও চোৱা হ'ব কোনখন দেশৰ মিলিটেৰী ষ্ট্ৰেংথ কিমান শক্তি কিমান ত' এইবিলাকো চোৱা হ'ব তাৰ উপৰিও ফিউচাৰ ৰিচৰ্চেছবিলাক চাব যে ফিউচাৰত সেই দেশখনৰ কিমান সম্ভাৱনা আছে মিলিটেৰীৰ ক্ষেত্ৰতে হওক ইকনমিৰ ক্ষেত্ৰতে হওক ত' এইবিলাকো চাব ফিউচাৰ ৰিচৰ্চবিলাকো চাব গতিকে এইবিলাক সকলো চোৱা হয় ইকনমিক ৰিলেশ্যনছবিলাক চোৱা হ'ব বেলেগ বেলেগ দেশৰ লগত কেনেধৰণৰ ৰিলেশ্যনছবিলাক আছে ডিফেন্স নেটৱৰ্ক কেনেধৰণৰ হয় ত' এই পাৰ্টনাৰশ্বিপবিলাক কেনেধৰণৰ হয় মিলিটেৰী এলায়েন্স কেনেধৰণৰ হয় দেশৰ ত' এই সকলোবিলাক চায়েই এই পাৱাৰ ইণ্ডেক্সটো দিয়া হয় ঠিক আছে ত' ইণ্ডিয়াৰ পাৱাৰ যিটো ৰেং ইণ্ডেক্সত সেইটো হৈছে থাৰ্ডৰ এইটো মনত দেখিব ঠিক আছে ট'টেল ইয়াত টুৱেণ্টি ছেভেন কাণ্ট্ৰিজ আছিলে ইয়াত আপোনালোকে যদি চাৰ্টখন চাই প্ৰথম হৈছে ইউ এছ এ ইউ এছ এ প্ৰথম হয় আৰু দ্বিতীয়তে চাইনা আছে তৃতীয়তে আমাৰ ইণ্ডিয়া আছে ঠিক আছে চাৰি নম্বৰত জাপান পাঁচ নম্বৰত অষ্ট্ৰেলিয়া ছয় নম্বৰত ৰাছিয়া ছয় নম্বৰত ৰাছিয়া তো এনেদৰে দিয়া আছে ঠিক আছে ত' এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আহিম কুৱেশ্যন নম্বৰ টুৱেল্ভলৈকে ইয়াতে সুধিছে হুইটছ ফিল্ম হেজ বিন চিলেক্টেড এজ ইণ্ডিয়াজ অফিচিয়েল এণ্ট্ৰি ফৰ অস্কাৰ টুৱেণ্টি টুৱেণ্টি ফাইভ যে কোনখন ছবি অস্কাৰ দুহেজাৰ পঁচিছৰ বাবে ভাৰতৰ অফিচিয়েল এণ্ট্ৰি হিচাপে নিৰ্বাচিত হৈছে গতিকে ভাৰতৰ অফিচিয়েল এণ্ট্ৰি হিচাপে এখন ছবি নিৰ্বাচন কৰিছে অস্কাৰৰ বাবে অস্কাৰ দুহেজাৰ পঁচিছৰ বাবে গতিকে সেই ছবিখন কোনখন যি ভাৰতৰ অফিচিয়েল এণ্ট্ৰি হিচাপে নিৰ্বাচন কৰা হৈছে সেইটো হৈছে আমাৰ প্ৰশ্ন আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ লাপাটা লেডিছ গতিকে লাপাটা লেডিজ চিলেক্ট কৰা হৈছে অস্কাৰ দুহেজাৰ পঁচিছৰ বাবে ভাৰতৰ অফিচিয়েল এণ্ট্ৰি হয় ত' হিন্দী এখন ছবি হয় বহুত ভাল এখন ছবি যদি আপোনালোকে চোৱা নাই চাই ল'ব এখন হিন্দী কমেডী ফিল্ম হয় লাপাটা লেডিজ আৰু আৰু এইখন ডাইৰেক্ট কৰিছিলে কিৰেণ ৰাওৱে ডাইৰেক্ট কৰিছিলে ত' ইয়াৰ কেটেগৰীটো আপোনালোকে মনত ৰাখিব পাৰে কেটেগৰীটো হৈছে ইণ্টাৰনেশ্যনেল ফিচাৰ ফিল্ম কেটেগৰী হয় গতিকে ইণ্টাৰনেশ্যনেল ফিচাৰ ফিল্ম কেটেগৰীত বাবে ইয়াক চিলেক্ট কৰা হৈছে আৰু এইবাৰ যে নাইণ্টি চেভেনথ একাডেমী এৱাৰ্ড ছেৰেমণী হ'ব এইটো ছেকেণ্ড মাৰ্চত হ'ব দুহেজাৰ পঁচিছত হ'ব দুহেজাৰ পঁচিছৰ ছেকেণ্ড মাৰ্চত হ'ব লছ এঞ্জেলছত হ'ব ইউনাইটেড ষ্টেটছ অফ এমেৰিকাত হ'ব গতিকে এইটো নাইণ্টি ছেভেন একাডেমিক এৱাৰ্ডছ বুলি কয় আমি ইয়াক পপুলাৰলি বা আমি সহজতে ইয়াক অস্কাৰ এৱাৰ্ড বুলি আমি জানো ঠিক আছে ইয়াক একাডেমী এৱাৰ্ডছ বুলি কোৱা হয় ত' এইটো আপোনালোকে মনত ৰাখিব তো ইয়াৰ উপৰিও আন এখন আমাৰ হিন্দী ফিল্ম নাম হৈছে সন্তোষ চ' এই ছবিখনো চিলেক্ট হৈছে তো এই ছবিখনৰ নিৰ্বাচন কৰিছে কিন্তু এখন বেলেগ কাণ্ট্ৰিৰ পৰা এখন বেলেগ দেশে এই ছবিখন নিৰ্বাচন কৰিছে দেশখন হৈছে ইউ কে ইউ কে নিৰ্বাচন কৰিছে এই ছবিখন হিন্দী ফিল্ম হয় সন্তোষ ত' এইটো পইণ্টটো মনত ৰাখিব কিন্তু ভাৰতৰ পৰা বা ভাৰতৰ অফিচিয়েল এণ্ট্ৰি হিচাপে নিৰ্বাচন কৰা হৈছে লা পাটালিডেজ ঠিক আছে ত' এতিয়া আমি আহিম নেক্সট কুৱেশ্যনলৈকে কুৱেশ্যন নম্বৰ থাৰ্টিনলৈকে ইয়াতে সুধিছে হোৱাট ইজ দ্য ইণ্ডিয়াছ ৰেংক ইন গ্ল'বেল ইন'ভেশ্যন ইণ্ডেক্স টুৱেণ্টি টুৱেণ্টি ফ'ৰ যে দুহেজাৰ চৌব্বিছ চনৰ গ্ল'বেল ইন'ভেশ্যন ইণ্ডেক্সত ভাৰতৰ স্থান কিমান ইয়াতে গ্ল'বেল ইন'ভেশ্যন ইণ্ডেক্সৰ কথা উঠিছে ভাৰতৰ স্থান কিমান আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ এ হ'ব থাৰ্টি নাইন গতিকে ভাৰতৰ স্থান হৈছে থাৰ্টি নাইন দুহেজাৰ চৌব্বিছৰ গ্ল'বেল ইন'ভেশ্যন ইণ্ডেক্সত ত' গ্ল'বেল ইন'ভেশ্যন ইণ্ডেক্স কোনে পাব্লিছ কৰে এইটো এটা প্ৰশ্ন একজাম সোধে গতিকে পাব্লিছ কৰে ৱৰ্ল্ড ইণ্টেলেকচুৱেল প্ৰপাৰ্টি অৰ্গেনাইজেশ্যনে ইয়াক পাবলিশ করে আর দু হাজার সাত সনের পরে পাব্লিশ করে অভা হয়েছে ওয়ার্ল্ড ইন্টেলেকচুয়াল প্রপার্টি অর্গেনাইজেশনে ঠিক আছে গ্লোবেল ইনোভেশন ইন্ডেক্স আর আপনাদের মনত রেখে প্রথম যেটা হয় টপ রেঙ্ক আছে সুইজারল্যান্ড আছে সুইজারল্যান্ড আছে টপ রেঙ্ক ভারতের স্থান আছে থার্টি নাইন হয় আমি যদি চাও ইন্ডিয়া যথেষ্ট পরিমাণে ইম্প্রুভ করেছে ইনোভেশন ইন্ডেক্স দুহাজার পনেরো সনত এইটি ফার্স্ট রেঙ্ক আসে ইন্ডিয়াত আৰু আমি দুহেজাৰ চৌব্বিছ চনত যদি চাওঁ থাৰ্টি নাইন্থ হৈছে গতিকে ভালেখিনি ইম্প্ৰুভ হৈছে ওৱান থাৰ্টি থ্ৰী ট'টেল কাণ্ট্ৰি হয় তাৰে ভিতৰত আমি থাৰ্টি নাইন্থ ৰেংকত আছোঁ ঠিক আছে এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আহিম কুৱেশ্যন নম্বৰ ফ'ৰ্টিনলৈকে ইয়াতে সুধিছে ৱেন ইজ ৱৰ্ল্ড টুৰিজিম ডে' চেলিব্ৰেটেড এভৰি ইয়াৰ যে প্ৰতিবছৰে কেতিয়া বিশ্ব পৰ্যটন দিৱস পালন কৰা হয় ত' ৰিচেণ্টলি পালন কৰা হ'ল বিশ্ব পৰ্যটন দিৱস গতিকে কিমান তাৰিখত পালন কৰা হৈছে সেইটো হৈছে প্ৰশ্ন আৰু ইয়াত উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ছেপ্টেম্বৰ টুৱেণ্টি ছেভেন গতিকে সাতাইছ ছেপ্টেম্বৰ তাৰিখত পালন কৰা হৈছে ৱৰ্ল্ড টুৰিজিম ডে ত' এইখিনিতে আপোনালোকে মনত ৰাখিব আমি আগৰ ভিডিঅ'টিত ইয়াৰ আগৰ যিটো উইক আছিলে তাত আমি আলোচনা কৰিছিলোঁ এই সাতাইছ ছেপ্টেম্বৰ তাৰিখত যি ৱৰ্ল্ড টুৰিজিম ডে' পালন কৰা হয় ত' ইয়াতে এটা এৱাৰ্ডৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ যে আমাৰ নৰ্থ ইষ্টৰ চাৰিখন ভিলেজ চাৰিখন ভিলেজে বেষ্ট টুৰিজিম ভিলেজৰ এৱাৰ্ড লাভ কৰিছিলে বেষ্ট টুৰিজিম ভিলেজৰ এৱাৰ্ড লাভ কৰিছিলে আৰু এই সাতাইছ তাৰিখত দিয়া হৈছে এৱাৰ্ডবিলাক গতিকে পুনৰ পৰা আমি আলোচনা কৰিব বিচাৰিছোঁ যিহেতু এইবিলাক ইম্পৰ্টেণ্ট হ'ব আগৰ সপ্তাহত আমি আলোচনাই কৰিছিলোঁ তথাপি ইয়াৰ লগত ৰিলেটেড যিহেতু মই এই কথাখিনি এবাৰ আকৌ কৈ দিছোঁ আপোনালোকক গতিকে চাৰিখন ভিলেজ আমাৰ নৰ্থ ইষ্টৰ পৰা অসমৰ পৰা এখন আছিলে আৰু সেইখন আছিলে শুৱালকুছি আছিলে আৰু ইয়াক আমি মানচেষ্টাৰ অফ আছাম বুলি জানো অসমৰ মানচেষ্টাৰ বুলি আমি সকলোৱে জানো গতিকে কি কেটেগৰীত পাইছিলে ক্ৰাফ্ট কেটেগৰীত ক্ৰাফ্ট কেটেগৰীত বেষ্ট টুৰিজিম ভিলেজ হিচাপে ইণ্ডিয়াৰ বেষ্ট টুৰিজিম ভিলেজ হিচাপে এৱাৰ্ড লাভ কৰিছিলে অসমৰ শুৱাল গোচে ঠিক আছে ক্ৰাফ্ট কেটেগৰীত মনত ৰাখিব বাকী মণিপুৰৰ এণ্ড্ৰ' ভিলেজে লাভ কৰিছিলে হেৰিটেজ কেটেগৰীত আৰু মেঘালয়ত উণ্ডেন আৰু মাওফলং নামৰ দুখন ভিলেজ এই দুখন ভিলেজে লাভ কৰিছিলে ক্ৰাফ্ট আৰু হেৰিটেজ কেটেগৰীত তো এইখিনি পইণ্টটো আপোনালোকে মনত ৰাখিব নৰ্থ ইষ্ট বা আছাম এইবিলাকৰ ওপৰত আমাক বেছিকৈ আমাক প্ৰশ্নবিলাক সোধে ষ্টেট লেভেল একজামবিলাকত গতিকে আমি বিশেষকৈ এইবিলাক পইণ্ট ভালদৰে মনত ৰাখিব লাগিব ঠিক আছে ত' আমি এতিয়া আহিছোঁ শেষৰটি প্ৰশ্নলৈকে কুৱেশ্যন নম্বৰ ফিফটিনলৈকে ইয়াতে সুধিছোঁ হোৱাট ৱাজ দ্য থিম অফ দ্য ৱৰ্ল্ড ৰাইনো ডে' টুৱেণ্টি টুৱেণ্টি ফ'ৰ যে দুহেজাৰ চৌব্বিছ চনৰ বিশ্ব গড় দিৱসৰ বিষয়বস্তু কি আছিলে ত' ৰিচেণ্টলি আমাৰ পালন কৰা হ'ল বিশ্ব গড় দিৱস ৰাইনো ডে ত' ইয়াৰ বিষয়বস্তু কি আছিলে দুহেজাৰ চৌব্বিছ চনৰ ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি কিপ দ্য ফাইভ এলাইভ কিপ দ্য ফাইভ এলাইভ হৈছে বিষয়বস্তু আছিলে ৱৰ্ল্ড ৰাইনো ডেৰ তো আমি কেতিয়া পালন কৰা হয় ৰাইন' ডে সেইটোও আমাক প্ৰশ্ন সুধিব পাৰে গতিকে বাইছ ছেপ্তেম্বৰ তাৰিখত পালন কৰা হয় প্ৰতি বছৰে বিশ্ব ৰাইন' দিৱস আৰু এটা সজাগতাৰ বাবে পালন কৰা হয় যে আমাৰ পাঁচটা এনডেনজাৰ্ড ৰাইন'স্পেচিছ আছে পাঁচ পাঁচটা আমাৰ এনডেনজাৰ্ড ৰাইন'স্পেচিছ আছে প্ৰজাতি আছে জাৱন চুমাত্ৰান ব্লেক গ্ৰেটাৰ ওৱান হৰ্ণ্ড আৰু হোৱাইট ৰাইন'ছ তো এই পাঁচটা এনডেঞ্জাৰ ৰাইন'স্পেচিছ আছে আৰু এই স্পেচিছকেইটাৰ ওপৰতে বেছ কৰি এই থিমটো ৰখা হৈছে সেইকাৰণে কিপ দ্য ফাইভ এলাইভ বুলি কোৱা হৈছে ফাইভ এলাইভ মানে এই পাঁচটাক আমি জীবিটো ৰাখিব লাগিব পাঁচটা মানে জাৱন চুমত্ৰন ব্লেক গ্ৰেটাৰ ওৱান হৰ্ণ্ড আৰু হোৱাইট ৰাইনছ ঠিক আছে এইটো এই পাঁচবিধ গতিকে ইয়াক আমি প্ৰটেক্ট কৰিব লাগিব এই পাঁচবিধ ৰাইন সেইটো ইয়াৰ মূল বিষয়বস্তু আছিলে গতিকে এইখিনি আপোনালোকে মনত ৰাখিব আফ্ৰিকান যি হোৱাইট এইটো আফ্ৰিকাত পোৱা যায় আফ্ৰিকান ব্লেক এইটো আফ্ৰিকাত পোৱা যায় গ্ৰেটাৰ ওৱান হৰ্ণ্ড এছিয়াত পোৱা যায় জাৱান এইটো এছিয়াত পোৱা যায় আৰু ছুমাত্ৰন এইটো এছিয়াত পোৱা যায় তো এইখিনি আছিলে আজিৰ ভিডিঅ'টিত আমি বহুকেইটা ইম্পৰ্টেণ্ট পইণ্টছ আমি ডিছকাছ কৰিলোঁ আপোনালোকে নোট ডাউন কৰি ল'ব বাকী পৰৱৰ্তী ভিডিঅ'ত আমি আৰু নতুন নতুন কুৱেশ্যন আমি পাম গতিকে যিসকলে আছাম পুলিচ হওক বা এছ এছ চি এইবিলাকৰ প্ৰিপেৰেচন কৰি আছে আছাম টেটৰ প্ৰিপেৰেচন কৰি আছে চি টি বি জে টিৰ তো আপোনালোকে আগৰ পৰাই ভিডিঅ'ছবিলাক চাব জানুৱাৰীৰ পৰাই আপোনালোকে চাব লাগিব গতিকে জানুৱাৰীৰ পৰাই গোটেইবিলাক ভিডিঅ'ছে আপোনালোকে পাব প্লে'লিষ্টত আপোনালোকে সকলোবিলাক পাই যাব ঠিক আছে আৰু যদি আপোনালোকে বিচাৰে পি ডি এফ কৰ্চটো ল'ব আপোনালোকে ল'ব পাৰে লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে ঠিক আছে ত' আজি ভিডিঅ'টি ইমানেই আছিলে পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক পুনৰ লগ পোৱাৰ আশাৰে ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ ধন্যবাদ